লগ বন্ধুসকল, মই এইটো প্ৰথম পুহিছিলোঁ। এইটো আপোনাৰ মাইকী গাহৰি হয়। এইটো 4 নম্বৰ হিটত আহি আছে। যদি মানে কোনোবাই পোৱালি জগাবলৈ বিচাৰে আৰু কাৰোবাৰ যদি মতা এনেকুৱা আছে পেঠা নিব পাৰিব, আৰু মাংসৰ কাৰণেও যদি কোনোবাই নিব পাৰিব। চাইজটো চাওক, আপোনাৰ ধুনীয়া হৈ আছে, লেন্থটো চাওক। নেক্সট আপোনাৰ এই দুটা মই ডিউৰক পোৱালি আনি থৈছোঁহি, মতা মাইকী এহাল পোৱালি জগাম বুলি ভাবিছোঁ। ইহঁতক দানা দিবলৈ টাইম হৈ গৈছে মানে। এইজনী কোনোবাই ল'ব পাৰিব পোৱালি জগাওঁ বুলি ভাবিলে। কোনোবা যদি পেঠা আছে ঘৰতে, তেন পোৱালি জগাবলৈ এইজনী ভাল হ'ব। চেহেৰাটো চাই ল'ব পাৰে, ধুনীয়া হৈ আছে। এইজনী মই আপোনাৰ ঘৰতে বনোৱা দানা, কচু, কলগছ, চাউল এইবোৰ খুৱাইছিলোঁ। আৰু ইহঁতক মই এতিয়া কমাৰ্চিয়েল ফিড ইউজ কৰি আছোঁ, গডৰেজৰ ষ্টাৰ্টাৰটো। এইজনী বিকি দিওঁ, এতিয়া ঘৰতে পেঠা নাই যে, এইটো কাৰণে এইজনী বিকি দিম। নেক্সট আপুনি ইয়াৰ পোৱালিহে ঘৰত মানে ভেটেনাৰ কৰিবলৈ ৰাখিম। এইজনী পেঠা নোহোৱাৰ কাৰণে মই বেলেগলৈ লৈ যাবলৈও টান পালোঁ, ভাল নালাগে। সেইটো কাৰণে এইজনী এইবাৰ বিকি দিওঁ। কাষ্টমাৰ কোনোবা থাকিলে কণ্টেক্ট কৰিব।